नमस्कार आबेलिर केटामान गुरुत्वपूर्ण बातरी होते स्टुडियोत मय प्राञ्जल एडिंगिया অসম ক্রিকেট সন্থার প্রাক্তন সম্পাদক গ্রেপ্তার পঞ্চাশ কোটি টাকার কেলেঙ্কারিত প্রদীপ বরগোহাই গ্রেপ্তার করে টিংখাং আরক্ষী হাইলাকান্দিত বিনামূল্যে ডায়ালিসিস প্রধানমন্ত্রী রাষ্ট্রীয় ডায়ালিসিস আসনির অধীনত বিনামূলীয় ডায়ালিসিস কেন্দ্র স্থাপন হয় হাইলাকান্দির এস কে রায় অসামরিক হসপিটাল চৌহদত নির্মাণ করা হয়েছে ডায়ালিসিস কেন্দ্রটি কেন্দ্রটি শুভ উদ্বোধন করে মন্ত্রী পরিমল শুক্লবৈদ্য দৰং জিলাৰ উচ্ছেদিত 700 লোকক পুনৰ সংস্থাপন আৰু ভূমিহীন লোকক ভূমিপত্তা প্ৰদানৰ দাবীৰে আমচুৰ উদ্যোগত দৰঙৰ দলগাঁও ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয়ৰ সন্মুখত গণবিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে অহা বছৰ অনুষ্ঠিত হ'বলগীয়া পুৰুষৰ 19 বছৰ অনুৰ্ধ ক্ৰিকেট বিশ্বকাপৰ বাবে অষ্ট্ৰেলিয়া দলে ঘোষণা কৰা দলৰ স্থানত লাভ কৰিছে ভাৰতীয় মূলৰ এগৰাকী ক্ৰিকেটাৰে অষ্ট্ৰেলিয়া দলত সুযোগ লাভ কৰা ক্ৰিকেটাৰগৰাকী হৈছে তামিলনাডুত জন্ম লাভ কৰা নিবেদন ৰাধাকৃষ্ণন দেশত ছোৱালীৰ বিবাহৰ বয়সৰ বৈধ সীমাৰেখা 18 বছৰৰ পৰা 21 বছৰলৈ বৃদ্ধি কৰাৰ বাবে এক প্ৰস্তাৱ গ্ৰহণ কৰিছে কেন্দ্ৰীয় কেবিনেটে মূলতঃ ল'ৰা আৰু ছোৱালীৰ বিবাহৰ বৈধ বয়স একে কৰাৰ ক্ষেত্ৰত কেন্দ্ৰীয় কেবিনেটে এই প্ৰস্তাৱ গ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে কেন্দ্ৰীয় চৰকাৰে এতিয়া বাল্য বিবাহ প্ৰতিৰোধী আইন 2006 সংশোধনী বিধেয়ক সংসদত উত্থাপন কৰাৰ সম্ভাৱনা আছে দেশৰ ৰাজধানী দিল্লী ক্ৰমান্বয়ে অমিক্ৰন ভাইৰাছৰ কেন্দ্ৰস্থলীলৈ পৰ্যবেক্ষিত প্ৰতিদিনেই নতুন নতুন আক্ৰান্ত লোক ধৰা পৰি আছে কৰোণাৰ নতুন ভেৰিয়েণ্ট যি কৰোণাতকৈ 300 গুণ আৰু ডেল্টা ভেৰিয়েণ্টতকৈ 100 গুণ অধিক শক্তিশালী পুনৰ ৰাজধানী দিল্লীত 4গৰাকী লোকৰ শৰীৰত ধৰা পৰিছে অমিক্ৰন ভাইৰাছৰ উপস্থিতি বৰ্তমানলৈকে দিল্লীত মুঠ 10গৰাকী লোকৰ শৰীৰত ধৰা পৰিছে অমিক্ৰন ভাইৰাছ আবেলিৰ বাতৰি ইমানেই পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক নিউজ ডে আসাম